সকলোৰে খবৰ নিশ্চয় ভালে। আজি এটা ধামাকা ভিডিঅ' হ'ব যাই আছে আৰু ভিডিঅ'টো এনেকৈ ষ্টাৰ্ট কৰিলোঁ এয়া। আমাৰ গাড়ী বুকিং হৈছে আৰু ইয়াত আমাৰ ষ্টাবন আছে। আইডা বৰমা, আইডা আইডা মুখেদি দিলে আৰু এতিয়া মই আৰম্ভণি ৰঙীয়া টিপৰ পৰা মানে মুখে কটাই দিছে এনেকুৱা এনেকুৱা ৰঙীয়া আহিবলে ভাবিছ। এতিয়া আমাৰ বাইদেউ উঠিব ভৈরবকুণ্ড পাও পাও পাঁচটা আৰু প্ৰায় 10 কিলোমিটাৰ আছে ইয়াৰ পৰা। আৰু গৈছো এই ছোৱালীবিলাকে জানেতো টেঙাৰ কাৰণে পাগল, এইবিলাক উপৰি আহিছে। ঠান্ডা লাগি যাব এই শব্দ পুরা এইফালে আছে সেলফি রানি। এইবিলাক
ভালে কিবা এটা দিম আৰু বৰশী আৰু মাইকীটো বোলে বিহু দিনা ৰাতি পলাই গ'ল আৰু টেনচনতে এনেকুৱা কি লৈছে চাইছোঁ হাতত কাকা বতৰটো লৈছে আৰু ফুল টেনচন আমি ভূটানত প্ৰৱেশ কৰিলোঁ। ইয়াত আপোনালোকে দেখা পাইছে ৱেলকাম টু ইণ্ডিয়া, এইখন ইণ্ডিয়া গেট হয়, ইণ্ডিয়া গেট নহয় কিন্তু ভূটান আৰু ইণ্ডিয়াৰ মাজত যিটো গেট আছে এইটো গেট হয়। আৰু ইয়াত ভূটানত প্ৰৱেশ কৰিলোঁ, ইয়াত আপোনালোকে চাই থাকক কেনেকুৱা কি হৈ দেখাব। আৰু এনেকৈ ভূটানত ভূটান গেট এইখন, এইটোৱে ভূটান। এনেকৈ ভিতৰত